এটা কাম কর, এটো উপকার কি। হ্যালো এভরিওয়ান, আপনার সকলকে মোৰ এক অন্য ভিডিওলৈ স্বাগত জানাইছো। ৰাতিপুৱা ৰাতিপুৱা অলপ এইফালে এতিয়া বাবুদাৰ লগত অকণমান ওলাই আহিছোঁ। এনেই ঘৰত থাকি কিনো কৰিম, সেইটো কাৰণে অলপ ওলাই আহিছোঁ। এতিয়া যেতিয়া ভিডিঅ' কৰিম তেতিয়াই মানে কিবা কিবি কৰি দেখাব, এনেই একেবাৰে ভালকে কথা পাতি গৈ থাকিব। এতিয়া কিবা কিবি আৰু এইফালে আমাৰ ঘৰৰ পৰা অলপ আহি বজাৰখন, যিহেতু কাইলৈ বিহু সেইটো কাৰণে মানুহো পূৰা আছে। আমাৰ এইফালে চাওঁ, ৰাধিকা হাতখন দেখুৱাই দিয়া, বিহু নাচিবলৈ তাই জেতুকা ল'লেই। এয়া আমাৰ দেউতাক, হাঁহিছে চা কেনেকুৱা হৈ। অ' ৰাধিকা, এতিয়া বিহু নাচিবা আৰু ন, হাঁহি দিয়া আকৌ, ক'ত ক'ত নাচিবা কৈ দিয়া। ভালকৈ কোৱা, নাচিম বুলি আকৌ কৈ দিয়া। আমাৰ এই পোৱালিকেইটা ক'ত নাচিব, অ লুকাইছেহে যেনিবা চা, ক'ত নাচিবা কোৱা আকৌ। এই অথনিৰ পৰা আকৌ এই এতিয়া কাষত বহি থকাতে পেটাই পেটাই কৰি আহিছে, এতিয়া নাই ফুটা, নাই সিহঁতি লাজ কৰিছে, এইও লাজ কৰিছে। তুমি জেতুকা নাই লোৱা নি, কাইলৈ ল'বা নে কি? কাইলৈ ল'ব। আমাৰ এইফালে তৰমুজ খোৱাৰ সময় হৈছে, দুখ লাগে দে আৰু। আৰু কিবা কিবি কি কি লাগে লোৱা। এই আমাৰ ওইজন আহি আছে, মোচন দেখা। হেল্লো বেহি, হেপি বিহু, হেপি বিহু। কিবা কিবি আনিছে এফালে, এতিয়া আমি তৰমুজ খাম। আমাৰ দেহা দেহা আহিছে, ই কিনো কি হল হে, কি হল ককা কলে লগে চাগে দুবাৰ ভিডিঅ' কৰি আছে। এয়া আজু ককাকৰ হাতৰ পৰা ককাকৰ হাতলৈ গৈছে দেই, এইফালে খুৰা ককা বহি নাথাকে, বহি নাথাকে। ঐ দেহা বাবা, আপোনালোকে চাই আছে, লৈ যাওক, বহি নাথাকে তাই। তাই বেলেগ দুষ্ট, বহি নাথাকে, অলপ ফুৰি থাকিব লাগে। অ দেহা, কি কি হল কোৱা, হল কি হল মোৰ দ্বাৰা কটা নহ'ল, সেইটো কাৰণে আমাৰ দেউতাই কাটি আছে। আৰু এইফালে আমাৰ মাহঁতে ঢেঁকি দি আছে, এয়া আইতাহঁতে ঢেঁকি দি আছে, আইতা মায়ে। ঢেঁকি দিম দিম দেখিছে, কাৰণে ভিডিঅ'টোতে কৈ দিছে মই ঢেঁকি নাই দিয়া বুলি। এইফালে এয়া মই ঢেঁকি দি আছোঁ, হ'ব
অকলে আমা এয়া বাইদেউ শুই উঠি আহিছে জাষ্ট যা ঢেঁকি থাকে যা কি ফেলে পুরা রিল বনোয়া রিল ফটো এটা কাম কর, এটু উপকার কি পিঠা পিঠা নিমখীয়া পিঠা এফালে পিঠা করে হয়ে গেল, তারপর আমার এইগৰাকীয়ে পিঠা পুৰা ভাজি আছে। হেল্ল' হেল্ল' এয়া দুটামান টেষ্টো কৰি ল'ব অফিচে ক'ত। এইফালে আমাৰ মায়ে এয়া চিলাই আছে, নতুন মেচিনত পুৰা চিলাইছে। মোৰ ছোৱালী কাপোৰ চিলাই আছোঁ বিহু বুলি, বিহু প্ৰেজেণ্ট দিছোঁ মই দুজনী ছোৱালীক দুযোৰ কাপোৰ, মই এতিয়া চিলাই আছোঁ।